তো দেয়াৰ দেয়াৰ এটা এনেকুৱা শব্দ যিটো আপুনি সুখত ব্যৱহাৰ কৰক দুখত ব্যৱহাৰ কৰক ন মতলব হু গৈছে দেয়াৰ এনজয় জীৱন দু গৈছে দেয়াৰ মানে এই আৰু সেই দেয়াৰক চিন্তি আমি উই আৰ ইন্ট্ৰডিউচিং দেয়াৰ ষ্টিকাৰ মানে আপুনি ষ্টিকাৰ মাৰিব পাৰে দেয়াৰক চিন্তি প্ৰথমতে মূৰখেনত মাৰিম তাৰপিছত সুমন বিদুৰ ভাইখনত মানে চেনেলটোৰ নাম সুমন বিদুৰ ভাই তো ডান এতিয়া বলক আমি যাওঁ ডিব্ৰুগড় তো তিনিচুকীয়া মানে ফ্লাইটত ফ্লাইটত ভাইদি এতিয়া ডিব্ৰুগড় যাম ডিব্ৰুগড় পুৰা বিহু ফাংচন আছে বহুত কিবা কিবি হ'ব আপাৰ আছামত ফালি দিম দেয়াৰটো অনলি মোৰ ডাইলগ বুলি নহয় এইটো সকলোৰে ডাইলগ মই ক'লোৱে যিকোনো চিটুৱেশ্যনৰ লগত দেয়াৰ বুলি কৈ শান্তিত থাকক মানে দে হ'ব দেয়াৰ এতিয়া গুৱাহাটীত মই কাল লৈ যোৱা আজিকালি বাদ দিছোঁ তেলৰ দাম হওক ট্ৰেফিকৰ কাৰণে হওক তো বাইক লৈয়ে দেয়াৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ঠিক আছে ভাই আৰু আহি আহি মালিগাঁও হওঁ মালিগাঁও পালোৱে অলপ জামটো কমিছে আগতকৈ মালিগাঁৱৰ মানে অলপ অলপমান শ্লাইট আৰু এতিয়া গুৱাহাটী এটিৰত গৈ আছোঁ মই এই মটোক্রেজ এখেতে বহুত হেল্প কৰিছে আমাৰ দোকানখন দিয়াৰ ক্ষেত্ৰত তো এখেতক এটা থেংক ইউ আৰু গল্লা এটা খুৱাই যাওঁ তো আহিলোঁ মটোক্রেজ তো ইয়াৰ নীতিন দাক ধন্যবাদ দিব আহিছোঁ বহুত হেল্প কৰি দিলে যাৰ ফলত আমাৰ ধন্যবাদ ডিম্পুদাৰ যি টাইম লৈ আমাৰ ইয়াতে আহিছে এইটো কাৰণে বহুত বহুত বেছি নহয় আপুনি মানে বহুত মোক ফোনত বুজালে কেনেকুৱাকৈ দোকানখন দিয়া যায় আপোনাৰ কিমান বছৰ হ'ল দোকান দিয়া মোৰ প্ৰায় আজি 20 বছৰ হৈ গ'ল 20 বছৰ 2001ত কৰিছে অঁ আৰু বাৰু আমাৰ দোকানখনত কোনো লাইট চাইটৰ ব্যৱস্থা নাই মেকানিকেল বস্তুৰ ব্যৱস্থা নাই অনলি সেই কিন্তু এখেতৰ দোকানত বহুত লাইট চাইট এইবিলাক আছে মোৰ বাইকৰ দুটামান ভাল লাইট লগাই পিনে যাওঁ আৰু তো এটা ফগ লাইট টাইপৰ কিবা বহুত লাইট আছে জ্বলে ৰাখিছে লাইট কেইটা কাল ৰাতি দেখা ফগ লাইট হ'ব না মই দিম আপোনাক আপুনি এইটো লাইট এতিয়া যি তিনিচুকীয়া যাই আছে আপুনি নিজে ক'ব যে তিনিচুকীয়া ফ্লাইটত যাম কিন্তু যি লাইট দিলে এয়াৰপ্লেনৰ আগতো লগাব পাৰি এই লাইট ফগ পুৰা কাটি কাটি হৈ যাব পাৰে বম লাইট ফগ লাইট লগাই পাৰি আৰু এতিয়া যাওক বাইকখন মানে এতিয়া ৰুমত যাওক আৰু এতিয়া যাওক আমাৰ গুৱাহাটীৰ ৰুমত শুই থাকোঁ কালি ৰাতিপুৱা 9টা বজাত ফ্লাইট আছে তো হৈ গ'ল তাৰ নেক্সট ডে আজি ফ্লাইটৰ যিটো এক্সপিৰিয়েঞ্চ মজা দি আছোঁ আপোনালোকক চাই থাকক আৰু আজি মই বাইকখন দীপজ্যোতি এটাৰ ঘৰত নথওঁ ফাৰ্ষ্টতে এটাৰ ঘৰত খম থম ইহঁতৰ ঘৰো মানে এয়াৰপৰ্টৰ কাষতে ভাষতে মোক মেছেজ কৰি কৈছে যে ষ্টিকাৰ লাগে বোলে তো এটা ষ্টিকাৰো দি যাওঁ বাইকখনত হৈ যাওঁ দে ইয়াৰ দে পাই গ'লো উঠিছে নে নাই বা তো ইয়াৰ দে ইয়াৰ ষ্টিকাৰ লোৱা থেংক ইউ আৰু এতিয়া ইয়াৰ পৰা এয়াৰপৰ্ট কাষতে যাওঁ আৰু আৰু ভাষতে হাতত এখন নেনো আছে মই জীৱনত নেনোত উঠি পোৱা নাছিলোঁ বন্ধ হৈ গ'ল নেনো নেনত মোক এয়াৰপৰ্টলৈকে থৈ আহিব এইখন তোমাৰ নেকি কেনে লাগে চলে ইণ্ডিয়ান মানুহে এইখন আনচেফ গাড়ী বুলি কৈ পিনে ইগনোৰ কৰিছিল কিন্তু ৰতন টাটাই যিটো ভাবিছিল এখন বাইকতে ইণ্ডিয়াত ফেমিলি যায় কিমান আনচেফ তো এখন গাড়ী বনোৱা যাওক 1,00,000 টকাতে চেলুট হৈ যাওঁ ৰতন টাটাক কিন্তু তেখেতৰ ফিলিংছ মটিভটো বুজি নাপালে মানুহে আনচেফ গাড়ী বুলি কৈ পিনে মানে এইখনক পাত্তাই নিদিলে কিন্তু বাইকতকে হাজাৰ গুণ এইখন চেফ হাজাৰ গুণ 7-8 বছৰ হ'ল কেনেকুৱা এক্সপিৰিয়েঞ্চ এইখনৰ মজা মইতো এইখন ৰাখিমে আৰু নেটৱেৰি চাল কেনেকুৱা তেলৰ মাইলেজ 25 মানে দিয়ে আৰু চলাই খুব ভাল মানে আৰু য'তে ত'তে সোমাই দিব পাৰি মানে ইয়াৰ বোলে ইলেক্ট্ৰিক ভাৰ্চন আহিব মানে ইলেক্ট্ৰিক কাৰেণ্টৰ ভাৰ্চনটো এতিয়া এখন কিনিম পাৱাৰ ষ্টিয়াৰিং নহয় যেন পাইছোঁ মই এখন হাতেৰে নোৱাৰিম মোবাইলটো এনেকৈ থৈ দিবা বেলেগ নাই জাষ্ট পাৱাৰ ষ্টিয়াৰিং নহয় এইখনত যদিও গাড়ীখন সৰু কিন্তু এল্টতকৈ বেছি ঠাই থকা যেন পাই দিয়ক স্পেচ বহুত আছে অঁ অঁ মানে কিয় নাজানো এল্টতকৈ বেছি ডাঙৰ ডাঙৰ লাগিছে মোৰ হেজাৰ্ড লাইট ক'ত দিছিলে নেনুই তো আহি পালো এয়াৰপৰ্ট হোৱা আগত ইয়াৰ পৰা আৰু বুলি যাওঁ কাৰণ আগত গাড়ী লৈ গ'লে পইচা লয় মানে এয়াৰপৰ্টৰ পাৰ্কিং ফিজ লৈ লয় চলাই যোৱা এতিয়া অতি শীঘ্ৰে এই এয়াৰপৰ্টটো চেঞ্জ হ'বলৈ বোলে গৈ আছে নতুন এয়াৰপৰ্ট হ'ব নতুনকৈ হ'ব লাগে দিয়কচোন কাৰণ নৰ্থ ইষ্টৰ সকলোতকৈ ডাঙৰ এয়াৰপৰ্ট এইটো ষ্টেণ্ডাৰ্ডটো ইমান নাই মানে বেলেগ এয়াৰপৰ্টৰ তুলনাত না মানে মানে ষ্টাৰবাক্স খাই ল'লোঁ গুৱাহাটীৰ প্ৰথম ষ্টাৰবাক্স একবাৰ মুম্বাইত খাইছিলোঁ দুইবাৰ হ'ল মোৰ আৰু এতিয়া বি ৰেডি সিদিনা কিবা স্পাইচ জেটৰ লগত এটা দুৰ্ঘটনা নাকি ঘট হৈছিল না অলপ ভয়ো লাগি আছে উঠিবৰ কাৰণে আৰু এইফালে মোৰ এই যি চক ঘড়ীটোত এল টি মিটাৰটো অন কৰি ল'লোঁ কিমান ওপৰত থাকোঁ মই গম পাম মাটিৰ পৰা কিমান ওপৰত আৰু উৰি গ'লোঁ এইখন হৈছে গুৱাহাটী চহৰ ব্ৰহ্মপুত্ৰ পাৰ কৰি পিনে মই আপোনালোকক লাইভ দেখাই গৈ থাকিম আমি কোনফালেৰে উৰি গৈ আছোঁ বৰ্তমান পালোঁ দীঘেশ্বৰী মন্দিৰ তো দীঘেশ্বৰী মন্দিৰৰ এইফালেৰে এনেকৈ এনেকৈ যাম এনেকৈ গৈ পিনে তেজপুৰৰ ওপৰেৰে যাম তেজপুৰৰ ওপৰেৰে ডাইৰেক্ট ডিব্ৰুগড় 45 মিনিট সময় লাগিব বৰ্তমান পূৰা মেঘ চেঘ আহি গ'ল তো বৰ্তমান অলপমান খিৰিকীখন বন্ধ কৰি লওঁ অলপ পিছত চাম কি পাম তো এতিয়া আহি পালোঁ আমি তেজপুৰ তেজপুৰৰ জামগুৰিহাটৰ ওপৰতে আছোঁ বৰ্তমান খচ জুমকৈ দিম ৰ'ব কাৰ ঘৰ ক'ব 1629 মিটাৰ ওপৰত উৰি আছোঁ বৰ্তমান আৰু এয়া পালোঁ গগামুখ খিলামাৰা কাৰোবাৰ যদি ঘৰ ওপৰৰ পৰা দেখা পাম মই এবাৰ একবাৰ জুম কৰি দেখাই দিছোঁ এইখন চহৰ কি চহৰ বা এইখন ওপৰৰ পৰা এনেকুৱা লাগি দেখিছে
অসমৰ ওপৰত ফ্লাইটৰ উৰি আছো হে কিবা এটা ভাল লাগে কিবা এটা আৰু এনেকুৱাকৈ ব্ৰহ্মপুত্ৰ নদীটো পাৰ কৰাৰ পিছতে আমি পাম ডিব্ৰুগড় টাউন আৰু ডিব্ৰুগড় টাউনৰ পৰা অলপ চাইডেৰে এয়াৰপৰ্টটো তো এইখন হৈছে ডিব্ৰুগড় টাউন ঠিক আছে এইখন ডিব্ৰুগড় টাউন ব্ৰহ্মপুত্ৰৰ একদম হেৰিয়েৰে ডিব্ৰুগড় টাউন মানে এই চাইডটো টাউন এইখন আৰু এইখন ব্ৰহ্মপুত্ৰ নদী ৱাও এটা ধুনীয়াকৈ মই এয়াৰপৰ্টটো দেখাই দি আছোঁ এয়াৰপৰ্টৰ পৰিৱেশ আপোনালোকক কিমান মজা লাগে ন ওপৰৰ পৰা এনেকৈ তো তলত কোনোবাই না কোনোবাইটো বৰ্তমান সময়ত মোৰ ভিডিঅ' চাগে চাই আছে আৰু দেখিছোঁ এই এয়াৰপৰ্টটো দেখিছোঁ সৌটো ৰানৱে দেখিছেনে কনফাৰ্ম হয় না নহয় নাজানো কিন্তু সেইটো ৰানৱে কিন্তু হয় প্লেইন পৰা ৰানৱে হয় তো তাতে পৰিম চাগে আৰু এই যিটো লাইন দেখিছে এইটো ডিব্ৰুগড়টো তিনিচুকীয়া বাইপাছ হয় এইটোৰে যাম অলপ দেৰিকৈ হা তো এনেকৈ এক পাক ঘূৰাই আনিব লাগিব তো কাৰ ঘৰ সি তিনিটা যে ঘৰ আছে এই তিনিটা কিহৰ ঘৰ ফাৰ্ম নাকি কমেণ্ট কৰি ক'বচোন আৰু এনেকৈ এক পাক ঘূৰাই আনি পিনে চাহ বাগানৰ মাজে মাজে পৰি যাম তলত চাহ বাগানবিলাক ওপৰৰ পৰা এনেকুৱা দেখি ডিব্ৰুগড়ৰ থকা চাহ বাগান ওপৰৰ পৰা ডিব্ৰুগড়খন দেখাই আছোঁ আপোনালোকক আৰু অলপমান দেৰিকৈ সেইও দেখা পাম ৰ'ব এই জগন্নাথ মন্দিৰ এইটো জগন্নাথ মন্দিৰ এইটো দেখিছে জগন্নাথ মন্দিৰ অ' মাই গড আহি পালোঁ ডিব্ৰুগড় মানুহজনো নাই শুনে বেছি এয়াৰপৰ্টটোত জীৱনৰ প্ৰথমবাৰ ডিব্ৰুগড় এয়াৰপৰ্টত আহি পালোঁ মানে এইটোৱে ডিব্ৰুগড় এয়াৰপৰ্ট এখেতো কাম কৰে ইয়াতে ইয়াতে কাম কৰে হিমন্ত গোহাঁই মোৰ নাম লোকেল এয়াৰপৰ্ট আমাৰ লোকেল এয়াৰপৰ্ট নিজৰ এয়াৰপৰ্ট হয় আৰু মোৰ ইনষ্টাগ্ৰামত চাগে এখন ফটো দেখিছে প্ৰিয়ংকা বাবু আহিছে প্ৰিয়ংকা ভৰালী বাইদেউ মানে কটক জনগোষ্ঠীৰ গামোচা দিলে দাদাই য'ত য'ত বিহুত গৈ আছোঁ এতিয়া এখন এয়া চাওক ডিব্ৰুগড় এয়াৰপৰ্টৰ গায়ন আৰু বায়ন তো এইটো ধুনীয়াকৈ সেই কৰা হৈছে আমাৰ অসমীয়া লোক সংস্কৃতি চাওক এয়াৰপৰ্টত কাক লগ পালোঁ চিনি পাইছেনে চিনি পোৱা নাই যদি অলপমান এয়া প্ৰিয়ংকা বা গাড়ী আহি আছে বায়ু ৰখি আছে আৰু ময়ো ৰখি আছো গাড়ী আৰু এইখন হৈছে আমাৰ গাড়ী মানে মোক নিব আহিছে সদৌ অসম মতক যুৱ ছাত্ৰ সন্মিলন এইখন ফৰ্ড এণ্ডিভাৰ এই এণ্ডিভাৰতে যাম চলো মেইন বাইপাছটো আহি গ'লোঁ যিটো মই ওপৰৰ পৰা দেখাইছিলোঁ প্লেইনৰ পৰা এতিয়া ডাইৰেক্ট যাম তিনিচুকীয়া বাইপাছ বাইপাছটো অলপ সৰু হ'ল মানে ৰাস্তাটো অলপমান বেয়া হ'ল মই আজিৰ পৰা এক বছৰ আগতে আহিছিলোঁ ফিনফিনা আছিল অলপমান শ্লাইট চাগে হেৰি হ'ল আৰু এয়া কি ধুনীয়া পৰিৱেশৰ মাজে মাজে চাহ বাগানৰ মাজে মাজে প্লেইনৰ ওপৰৰ পৰা এইটো দেখিছিলোঁ এতিয়া তলত থেংক ইউ পাইলট তলত নমাই এনে কাৰণে ইয়াত বেংগলী মানুহ বহুত আছে ন আছে মানে কমাৰ্চিয়েল টাউন এইখন এখন ডিব্ৰুগড়খন কমাৰ্চিয়েল টাউন সেনেকুৱা নহয় এইখন তিনিচুকীয়া কমাৰ্চিয়েল টাউন এইখন যায় তাৰে আগত ৰখাই দিবচোন মই তামোল এখন কিনি আনিম তো কোনোবাই মোক চিনি নাই চাম বাৰু তো এইফালে তেনেকৈ অহা নহয় না তিনিচুকীয়াৰ ফালে ভিডিঅ' চাই বাৰু বহুতে মোৰ ইয়াত খাবা আহিছোঁ এইটো মেইন চক মানে তিনিচুকীয়াৰ মেইন চক চাওক আৰু হঠাৎচোন নিউজ চেনেলো আহি গ'ল নিউজ চেনেলে সুধি আছে কিবা বিজেপিৰ এক বছৰ হ'ল না চৰকাৰ কিমান নম্বৰ দিব মানে মানুহে ৰাইজে কি সুধিব এই অসম চৰকাৰৰ যে এক বছৰ পূৰ্ণ হ'ব 10 তাৰিখে কিমান সক্ষম হৈছে কাম কৰিবলৈ উন্নয়ন কৰিবলৈ নাম্বাৰ দিব লাগে 10 নম্বৰ এটা দিম 10 টকাৰ ভিতৰত কিমান দিবা কিভাৱে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিগত এক বছৰ ধৰি কিমান কাম কৰিবলৈ সক্ষম হৈছে মানে কিছুমান কাম কৰিছে আৰু কিছুমানত বাৰু ইমান সফল হোৱা নাই যিমান ভাবিছিল যেনেকুৱাকৈ মেইনলি ক'ব গ'লে মূল্যবৃদ্ধি মূল্যবৃদ্ধিটো কণ্ট্ৰল কৰিব পৰা নাই সেই হিচাপে চাব গ'লে যদি 10ৰ ভিতৰত নাম্বাৰ দিব যায় 6-7 মান দিব পাৰি আৰু 7 দহৰ পাছত 10 কিয় দিব নোৱাৰে তাৰ ভিতৰত 10টো এনেকুৱাকৈ 10 এইটো মানে সেইটো বেলেগ হৈ যাব লাগিব এইটো ভগৱানে হেৰি চলাব লাগিব এনেই 10 পাব হাঁ বাকী 9-8 মানে যিখিনি এক্সপেক্টেশ্যন দিছিলে যে আমি এই কৰিম সেই কৰিম সেই এক্সপেক্টেশ্যনখিনি যদি নিদিলেই হয় নিদি যদি এইখিনি কাম কৰিলে হয় তেতিয়াহ'লে 9-8 ঠিকে আছে কিন্তু যিখিনি এক্সপেক্টেশ্যন দি গ'ল সেইমতে কিছু কাম কৰিছেও কিছু কৰাও নাই আৰু ইমান সম্ভৱো নহয় দিয়কচোন ইমান মানুহ টকা এখন জেগা চবকে গুচি তো ইয়াত নৰ্মেল কাম কৰি আছে আৰু আশা কৰোঁ ভৱিষ্যতলৈকে কৰি থাকিব তো সেইবাবে মোৰ মতে 6-7ৰ মাজতে থাকিব আৰু 7-8 ধন্যবাদ তো ঠিকে আছে না মোৰ নাম্বাৰটো ৰাইজ আপোনালোকে কিমান নম্বৰ দিব কমেণ্ট কৰি কওক আৰু এইফালে এইটো লাঠি কিহৰে নাজানো দে আৰু ইয়াৰ ফটো উঠি আছে তোমালোক কি কলেজৰ ক'ত আছে উমেন্স কলেজ আৰু মটক জনগোষ্ঠীৰ যিজন ৰজা সৰ্বানন্দ সিংহ আছিল তেখেতৰ প্ৰতিমূৰ্তিটো এই তিনিকুণীয়া পুখুৰীত ইয়াত বনোৱা আছে তিনিকুণীয়া পুখুৰীৰ পৰাই তিনিচুকীয়া হ'ল মানে মেইন টাউনত আছে তিনিকুণীয়া পুখুৰী ইয়াৰ পৰাই তিনিচুকীয়া হ'ল নামটো হয় হয় তিনিচুকীয়া হৈছে কিন্তু পুখুৰীটো চাফা কৰিব লাগিব ৰ'ব অলপমান লেতেৰা হৈ আছে
আৰু পুখুৰীটোৰ মাজত হেয়া স্বৰ্গদেউ সৰ্বানন্দ সিংহ তেখেত মটক জনগোষ্ঠীৰ ৰজা আছিলে মটক জনগোষ্ঠী কি নেক্সট ভিডিঅত ভালদৰে গম পাব কিমান মানুহ আছে মটক জনগোষ্ঠী কেনেকুৱা কি কৰে সকলোবিলাক যি কাৰণত মই তিনিচুকীয়ালৈকে আহিছোঁ সেই কাৰণটো ইয়াতে হ'ব ইয়াতে অহাকালি গছত তলৰ বিহু হ'ব যিটো মটক জনগোষ্ঠীয়ে মানে পাতিব এইটো এটা পুখুৰী হয় মস্ত ডাঙৰ পুখুৰী মানে সেই আৰু মই নিজে গম নাপাওঁ আজি প্ৰথম আহিছোঁ কেনেকৈ গম পাম চাই আহক ইয়াতে হ'ব কালি বিহুখন ফালি দিয়া যাব এইটো পুখুৰী মটক জনগোষ্ঠীৰ ৰজা স্বৰ্গদেউ সৰ্বানন্দ সিংহৰ যি দেউতাক আছিল সেই দেউতাকৰ নামত তেখেতে খন্দাইছিল এই পুখুৰীটো নেক্সট ভিডিঅ'ত ভালদৰে গম পাব আৰু এটা পুখুৰী আছে বিহুখন ক'ত হ'ব মানে এইবিলাকত বিহু হ'ব গছত তলৰ বিহু বুলি কয় এই পুখুৰীটো চাৰিওফালে গছত তলৰ তলৰ বিহু হ'ব তো বেলেগ টাইপৰ বিহু আপুনি নেক্সট ভিডিঅ'টোৰ কাৰণে পুৰা ৱেইট কৰি থাকক ৰখি থাকক চ' আজিকালি বিহু বুলি ক'লে আমাৰ মাইণ্ডত কি আহে হঠাৎ ষ্টেজ আহে হুঁচৰি কিন্তু গছত তলৰ বিহু যি আদিম পৰম্পৰা সেই পৰম্পৰা ইয়াত দেখুওৱা হ'ব ৱাও ইয়াত কি লিখা চাওক মে কোন হু ইস পেহেলি কা হাল কৰলে তো সব সমস্যাও কা হাল হৈ যায়গা মে হু ডিম্পু বৰুৱা মেৰে ঘৰ নৰবালী পে হে লেকিন হাল নেই মিলা ভাই কিন্তু এইটো কোৱা নাই একদম ভিতৰৰ অন্তৰ অন্তৰাত্মাৰ পৰা জানি যোনে নিজক জানি বুজি লৈছে সকলো প্ৰব্লেমৰ চল্ভ পোৱা যাব মানে চল্ভ এইটোৱে কৈছে মেইন হুঁচৰিটো হ'ব ইয়াত দেখিছে কি ধুনীয়া পৰিৱেশৰ মাজত হুঁচৰি হ'ব ইয়াত হুঁচৰি হ'ব ইয়াত থাকিব তো ল'ৰা হুঁচৰি আৰু ধৰ্ম বিহু ইয়াত হ'ব আৰু ছোৱালীবিলাকতো গছত তলে তোলে তেনে বেলেগ ছিষ্টেমটোৱে বেলেগ মানে ইয়াৰ গোটেই ছিষ্টেমটো আজি বুজি নাপাব আপোনালোকে বিহুৰ দিনা বুজি পাব তো গোটেই পুখুৰীটোৰ পাৰে পাৰে এনেকৈ ঘূৰিব পাৰি কিন্তু নুঘূৰো কাৰণ কালি আহিলে নহ'লে ইণ্টাৰেষ্টটো কমি যাব না তো আজিলৈ টাটা বাই বাই কালি আহোঁ আজি ভাত খাব যাওঁ ৰ ৰমিন মই ফোন কৰিছে দোকানখন বা কেনে চলি আছে অ ভাই অ এ চি লগালি এ চি কি কোম্পানীৰ লগাইছা গডৰেজ অ অ আৰু বিক্ৰী পাতি চলি আছে না ভালকৈ চলি আছে নে দোকান ভালে চলি আছে বোলে আৰু মই ভাত খাব আহিছোঁ এখেতৰ তাতে আৰু এখেতসকলৰ তাতেও সৰ্বানন্দ সিংহ তেখেতৰ ফটো আৰু এতিয়া ভাত চাত খাই লওক তাৰপিছত আবেলি আমি অলপ ফুৰিবলৈ যাম এইটো হৈছে ব্ৰহ্মপুত্ৰ নদীৰ মাছ ন ব্ৰহ্মপুত্ৰ ভাত চাত খালোঁ আৰু এটা পোৱালিও লৈ ল'লোঁ সৰু এই পোৱালিটোৰ লগতে বিহু চাম ন হাই কোৱা হাই দিছো এটা সেই পোৱালিয়ে পাত্তাই নিদিলে মোক আৰু এইফালে ফৰ্ড এণ্ডিভাৰ এতিয়া মই চলাম চলাই পিনে হোটেল ৰুমত যাওঁ এতিয়া চেণ্টাৰ পইণ্ট নাকি অন কৰি আমার সুইচ আছে এটা অন করা এটা সুইচ থাকে সাবি তোমার সুইচ নাই ও সুইচ নাই সাবি মজা এইখান ফোর হুইল বোম অফতর কারণে বাচ্চা হয়ে কিন্তু ফোর্ড কোম্পানি তো ইন্ডিয়ার পরা গুছি গল কিন্তু ফোর্ড এন্ডিভার থাকি গল হাজার হক কে আমি অটোমেটিক গাড়ি চলাই ইমান সেই নাপাওঁ মজাটো নাপাওঁ তাৰমানে গ্যাছ চিয়াছ লগাই থাকিব পাৰিলে কিবা ভাল লাগি থাকে তিনিচুকীয়া টাউনৰ মস্ত ভিৰৰ মাজত কি বুম ডাঙৰ গাড়ীখন চলাই আছোঁ চাওক চাওক গাড়ী চলোৱাৰ পূৰা প্ৰফেচনেল ড্ৰাইভাৰ হৈ গৈছোঁ মই তাৰমানে বুম গাড়ী চলাব পৰা হৈ গৈছোঁ ভিৰৰ মাজত দেখা নাই তে লাহেককৈ টাটা বাই বাই দিওঁ দিয়ক ভিডিঅ'টোৰ পৰা বহুত দীঘল হ'ল নেক্সট কালি লগ পাম আৰু ভিডিঅ'ত দক তে